কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত আৰু কলিয়াবৰবাসী ৰাজ্যৰ সহযোগত সদৌ নগাঁও জিলা ছাত্ৰ সন্থাৰ চতুৰ্থ বিংশতম কলিয়াবৰ অধিৱেশন। কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত আৰু কলিয়াবৰবাসী ৰাজ্যৰ সহযোগত সদৌ নগাঁও জিলা ছাত্ৰ সন্থাৰ চতুৰ্থ বিংশতম কলিয়াবৰ অধিৱেশন। দুদিনীয়াকৈ অনুষ্ঠিত হোৱা কলিয়াবৰ অধিৱেশনত উপস্থিত থাকে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, সভাপতি দীপাংক কুমাৰ নাথ, সম্পাদক শংকৰজ্যোতি বৰুৱাকে প্ৰমুখ্য কৰি কলিয়াবৰৰ বিশিষ্ট গণ্যমান্য ব্যক্তিসকল। পোনপ্ৰথমে সদৌ অসম ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলক হোল তালেৰে আদৰণি জনায় কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই। অসম চৰকাৰে চৰকাৰী বিদ্যালয়সমূহত অসমীয়া বড়ো মাতৃভাষাৰ সলনি ইংৰাজী মাধ্যম কৰাৰ বিৰুদ্ধে মন্তব্য আগবঢ়ায় সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যই। লগতে উপদেষ্টাগৰাকীয়ে কা অসম চুক্তি বিদেশী নাগৰিকৰ সীমা চিলৰ ওপৰতো বিভিন্ন মন্তব্য আগবঢ়োৱা দেখিবলৈ পোৱা যায়। দিনজোৰা বিভিন্ন কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা অধিৱেশনখনত নিশালৈ জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ আৰু পাপৰি গগৈৰ সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰে। অসম চৰকাৰৰ কেবিনেটে বড়ো মাধ্যম আৰু অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমক ধ্বংসৰ মুখলৈ ঠেলি দিছে। অসম চৰকাৰৰ কেবিনেটে অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমক ধ্বংসৰ মুখলৈ ঠেলি দিছে। তৃতীয় মানৰ পৰা দ্বাদশ শ্ৰেণীলৈকে গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত পঢ়াবলৈ সিদ্ধান্ত লৈছে। আৰু আমাৰ বিদ্যালয়সমূহত, প্ৰতিষ্ঠিত বিদ্যালয়সমূহত সামন্তৰূপে ইংৰাজী মাধ্যম প্ৰয়োগ কৰিম বুলি কৈছে। আকৌ কৈছে যে প্ৰতিষ্ঠিত 126টা সমষ্টিত প্ৰতিষ্ঠিত বিদ্যালয় ইংৰাজী মাধ্যমলৈ ৰূপান্তৰ কৰি কেন্দ্ৰীয় CBSE আণ্ডাৰলৈ নিব। আকৌ 126টা সমষ্টিত ইংৰাজী মাধ্যমৰ বিদ্যালয় নতুনকৈ আকৌ CBSE অধ্যয়ন দিব। মানে চাৰিটা আক্ৰমণ, আৰু এই চাৰিটা আক্ৰমণৰ সম্পৰ্কত আমি ক'ব খোজোঁ যে অসম চৰকাৰে মাধ্যমত শান্তি দিব, অসমীয়া মাধ্যম, বড়ো মাধ্যম মাধ্যম হিচাপে থাকিব লাগিব। আমাৰ কৰি চৰকাৰে ক'বলগীয়া কামটো কি, যে আমাৰ মাতৃভাষা মাধ্যমত ইংৰাজী ভাষাটো ভালকৈ শিকাওক, যাতে আমাৰ ল'ৰা ছোৱালীয়ে ভালকৈ ইংৰাজী লিখিব পাৰে, খলখলকৈ ক'ব পাৰে। আৰু মূল বিষয়টো হ'ল যে অসমত অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু অসমৰ জনজাতি আৰু জনগোষ্ঠীয় ভাষাৰ বিকাশ হ'ব লাগিব। আৰু কৰিবলগীয়া কামৰ ভিতৰত ইংৰাজী আৰু বিজ্ঞান মাধ্যম অসমীয়াতে পঢ়ক, মাধ্যম বড়োতে পঢ়ক। গৈ নৱম আৰু দশম শ্ৰেণীত যদি ভাবে যে আমি ইংৰাজী টাৰ্মলজি শিকাম, শিকাব পাৰে, মাধ্যম একে থাকিব, কিন্তু সেই টাৰ্মলজি যদি তেওঁলোকে শিকাব খোজে সেই এটা ব্যৱস্থা কৰিব পাৰে। কাৰণ নতুন শিক্ষানীতিত কৈছে যে মাল্টি লেংগুৱেজ টেক্সটবুক, টেক্সটবুকখন মাল্টি লেংগুৱেজ হ'ব পাৰে বুলি কৈছে, কিন্তু মাধ্যমটো কোৱা নাই। গতিকে অসম চৰকাৰে মাধ্যমত হাত দি দিব। নৱম দশম শ্ৰেণীত যদি গণিত আৰু বিজ্ঞানৰ ইংৰাজী টাৰ্মলজিৰ সৈতে যদি আমাৰ ল'ৰা ছোৱালী পৰিচয় কৰি দিব খোজে কৰিব পাৰে, কিন্তু মাধ্যমত চৰকাৰে হাত দি দিব। বিদেশী সমস্যাৰ স্থায়ী সমাধানৰ একমাত্ৰ উপায় অসম চুক্তি, আৰু অসম চুক্তিৰ যোৱা 37 বছৰে কাৰ্যকৰী হোৱা নাই। কোনোবাই কোনোবাই অসম চুক্তিক দোষ দিব খোজে, সেই সময়ত এইখনেই উত্তম চুক্তি, কিন্তু চুক্তিখন 37 বছৰ কাৰ্যকৰী নকৰিলে। 37 বছৰ কোন কোন শাসনত আছিল, সকলো দলৰ চৰকাৰ আছিল দিল্লী আৰু দিছপুৰত, আৰু দিল্লী দিছপুৰত থকা সকলো দলৰ চৰকাৰে যোৱা 37 বছৰে অসম চুক্তি ৰূপায়ণ কৰি এই জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যা সমাধানত ব্যৰ্থ হ'ল। এতিয়া আমাক লাগে ফলাফল, অসমৰ ৰাইজক লাগে ফলাফল, আৰু ফলাফল কেনেকৈ, চুক্তিৰ প্ৰত্যেকটো দফা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্যকৰী কৰিবলৈ সময় নিৰ্দিষ্ট কৰ্মসূচী লাগিব। তাৰ সকলো বিষয় আছে, বিদেশী চিনাক্তকৰণ, ভোটাধিকাৰ, নাম কৰ্তন, বহিষ্কাৰ, সীমা চিল কৰা। 37 বছৰ চুক্তি হৈ যোৱাৰ পিছত সীমা চিল কৰিব নোৱাৰাটো দিল্লী দিছপুৰ এটা অসমনীয় অপৰাধ। অসম চুক্তিৰ 6 নম্বৰ দফাৰ সাংবিধানিক ৰক্ষা কবচৰ কথা আছে, 7 নম্বৰ অৰ্থনৈতিক ৰক্ষা কবচৰ কথা আছে, য'ত বানপানী, খহনীয়া, ৰাষ্ট্ৰীয় সমস্যাৰ সমাধানৰ কথা কৈ আছোঁ, জনজাতীয় বেল বল সুৰক্ষাৰ কথা আছে, সকলো কথাই চুক্তিখনত আছে। তাৰে ভিতৰত এতিয়া কেন্দ্ৰীয় চৰকাৰে নিজে গঠন কৰিছিল 6 নম্বৰ দফা সম্পৰ্কত উচ্চস্তৰীয় কমিটি। উচ্চস্তৰীয় কমিটিয়ে বিপ্লৱ কুমাৰ ডাঙৰীয়াৰ নেতৃত্বত গঠন হোৱা কমিটিয়ে সময়মতে প্ৰতিবেদন দিলে। প্ৰতিবেদনত আমাৰ সকলো কথা আছে, যেনে সমষ্টি পুনৰ নিৰ্ধাৰণ, কনষ্টিটিউচি ডিলিমিটেশ্যনৰ কথা আছে, স্থানীয় নিকায় বিধানসভা সংসদত আমাৰ 100% আমি আসন বিচাৰিছোঁ, আমাৰ ভূমিৰ ওপৰত অধিকাৰ বিচাৰিছোঁ, ভাষা সংস্কৃতি সুৰক্ষাৰ কথা আছে, সত্ৰসমূহ সুৰক্ষাৰ কথা আছে, তাৰ লগে লগে আছে আমাৰ চাকৰি বাকৰি আমাৰ থলুৱা নিবনুৱা যুৱক যুৱতীক যাতে ভাৱে সংৰক্ষণ হয়, ইনাৰ লাইন পাৰ্মিটৰ কথা আমি কৈ আছোঁ। ইনাৰ লাইন পাৰ্মিটটো আমাৰ আছিল, অসমত আছিল, প্ৰয়োগ কৰা নাছিল। এতিয়া কাৰ বিৰোধী আন্দোলনৰ সময়ত অসমত থকা ব্যৱস্থাটো প্ৰত্যাহাৰ কৰি দিলে আৰু অন্যায়, আৰু সেইটো মণিপুৰক দিলে। গতিকে সেই ব্যৱস্থা আমাক লাগিব। গতিকে সাংবিধানিক ৰক্ষা কবচৰ কেনেকৈ প্ৰদান কৰিব লাগিব, কেন্দ্ৰীয় চৰকাৰে নিজে গঠন কৰা কমিটিয়ে সময়মতে প্ৰতিবেদন দিছে, তাৰিখ কমাসহ কাৰ্যকৰী কৰিম বুলি সন্মানীয় প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰীয়ে ঘোষণা দিছিল, অসমৰ নেতৃবৰ্গই কৈ আছিল,
আজিলৈকে কার্যকরী করা নাই করব লাগে আমার সাংবিধানিক রক্ষা কমার প্রাপ্য এই তোমাকে দিব লাগবে। কলিয়াবৰৰ পৰা হিমন্ত জ্যোতি গায়ন, নিউজ সামিট।